everyone, মই কৰিছো আগতে আপোনাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। মোৰ ফোনটো কেইদিনমানৰ পৰা খুব প্ৰবলেম দি আছিল। সো মই এটা নতুন ফোন কিনিম বুলি বিচাৰ কৰি বহুত ৰিসাৰ্চ কৰি OnePlus-ৰ ফোন এটা কিনাৰ সিদ্ধান্ত ললো আৰু OnePlus-ৰ ফোন এই কাৰণে কাৰণ OnePlus-ক এন্ড্ৰইডৰ দুনিয়াৰ আইফোন বুলি কোৱা হয়। আৰু OnePlus-ৰ ভিতৰত মই কিনিলো OnePlus 9R যিটো আপোনালোকৰ সন্মুখত আছে আৰু যিটো মই আজি আনবক্সিং কৰিম। OnePlus 9R এই কাৰণে কাৰণ মোৰ বাজেট আছিল 50,000 আৰু OnePlus 9R হৈছে 50,000ৰ ভিতৰত one of the best phone. ইয়াৰ প্ৰাইস হৈছে 39,999 Amazon. পাৰফৰমেন্সৰ ফালৰ পৰা হওক, ফটো ভিডিও কোৱালিটি, অপাৰেটিং সিস্টেম সব ফালৰ পৰা OnePlus 9R one of the best phones in 50,000 price range. So follow দেৰি নকৰি আনবক্সিং ষ্টাৰ্ট কৰো। So এইটো হৈছে OnePlus 9R ফোনটো। মই মোৰ নতুন ফোনটোক লৈ বিৰাট এক্সাইটেড আৰু সাইডত OnePlus ব্ৰ্যান্ড নেমটো লিখা আছে। পিছফালে কিছুমান স্পেসিফিকেশনস ফিচাৰ্স দিয়া আছে আৰু এই ফোনটো ইণ্ডিয়াতে এসেম্বল কৰা হৈছে আৰু ইয়াৰ কালাৰ হৈছে লেক ব্লু। আৰু এতিয়া আমি ইয়াৰ ভিতৰত বক্সৰ ভিতৰত কি আছে চাম। সো এইটো হৈছে মোৰ নতুন ফোনটোৰ ফাৰ্স্ট লুক। আৰু বক্সৰ ভিতৰত কি আছে আমি গুটেখিনি প্ৰথমতে খুলি চাই লওঁ, তাৰ পিছতে ফোনটো চাম। বক্সৰ ভিতৰত আৰু এটা বক্স আছে, এই বক্সটোৰ ভিতৰত কি আছে এবাৰ খুলি চাওঁ। ঢেৰ কিবা বস্তু আছে বক্সটোৰ ভিতৰত। ফোনৰ ট্ৰান্সপাৰেণ্ট কভাৰ এটা দিছে, ৰিডিং মেটেৰিয়েলছ কিছুমান দিছে, সেফটি ইনফৰমেশ্যন, কুইক ষ্টাৰ্ট গাইড, ৰেড কেবল ক্লাব, কেইটামান ষ্টিকাৰো দিছে আৰু ইয়াতে ওয়েলকাম নোট এটা দিছে আৰু ইয়াত পিনটো লাগি আছে, পিনটো এৰুৱাই ললো মই। ওয়েলকাম নোট। ফাউণ্ডাৰ এণ্ড CEO OnePlus মোক গ্ৰিটিংছ কাৰ্ড এখন দিছে ইয়াৰ ভিতৰত। সো এইখিনি এতিয়া মই ৰাখি থওঁ সাইডত আৰু বক্সটোৰ ভিতৰত কি দিছে আপোনালোকক দেখুৱাইছো। ইয়াত আছে ৱাৰ্প চাৰ্জ 65 এডাপ্টাৰ উইথ 65 watts আউটপুট আৰু USB টাইপ C কেবল এডাল আছে ৰেড কালাৰত। গোটেইখিনি বস্তু মই অকণমান সাইডত থৈ দিওঁ আৰু মই ফোনটো চাওঁ আৰু আপোনালোককো দেখুৱাওঁ। সো পিছফালটো এইটো আৰু আগফালটো এইটো। ফোনটো মোৰ বহুত হেন্ডি ফিল হৈ আছে, ইমান বেছি হেভি ফিল হোৱা নাই, লাইট ৱেইট ফিল হৈছে। ইয়াৰ ওজন হৈছে 189 গ্ৰামছ, OnePlus 80তকৈ 1 গ্ৰাম বেছি হ'ব। এতিয়া অলপমান ডিজাইন আৰু বিল্ড কোৱালিটিৰ বিষয়ে কথা পাতোঁ। OnePlusৰ ফোনবিলাক সাধাৰণতে মাইল্ড কালাৰতে আহে, এইটো যেনেকৈ লেক ব্লু তেনেকৈ ইয়াৰ আৰু এটা কালাৰ আছে কাৰ্বন ব্লেক। লগতে OnePlus 9R ফ্ৰেমটো হৈছে এলুমিনিয়াম ফ্ৰেম উইথ গৰিলা গ্লাছ 5। OnePlus 9Rত আপোনালোকে পাব 6.55 ইঞ্চেছৰ ফুল HD প্লাছ ছুপাৰ এমোলেড ডিছপ্লে, 120Hz ফাষ্ট ৰিফ্ৰেছ ৰেটৰ সৈতে। লগতে এই ফোনটোক বেজেললেছ ফোন বুলি ক'ব পাৰি কাৰণ ছাইডৰ বা ওপৰৰ বা তলৰ বেজেল ইয়াত বহুতেই কম। ফোনটোৰ ৰাইট ছাইডে আছে পাৱাৰ বাটন এণ্ড এলাৰ্ট স্লাইডাৰ, যিটো আপোনালোকে ফোনটো ভাইব্ৰেশ্যন নাইবা চাইলেণ্ট মোডত ৰাখিবৰ কাৰণে ইউজ কৰিব পাৰে। লেফ্ট ছাইডে আছে ভলিউম আপ এণ্ড ডাউন বাটন, ওপৰৰ ফালে আছে নইজ কেঞ্চেলিং মাইক্ৰফোন আৰু তলৰ ফালে আছে নেনো চিম ভৰাব পৰা ডুৱেল চিম কাৰ্ড ট্ৰে, ষ্টিৰিঅ' স্পীকাৰ্ছ, USB-C পোৰ্ট আৰু প্ৰাইমেৰী মাইক্ৰফোন। আনফৰ্চুনেটলি ইয়াত 3.5mm জেক ভৰাব পৰা কোনো অপশ্যন নাই। OnePlus 9R সৈতে আপোনালোকে পাব 4500 mAhৰ বেটাৰী উইথ 65 watt ফাষ্ট চাৰ্জাৰ, যিডাল চাৰ্জাৰে চাৰ্জ কৰিলে আপোনাৰ 40 মিনিটছৰ ভিতৰত, হাৰ্ডলি 40 মিনিটছৰ ভিতৰত ফুল চাৰ্জ হৈ যাব। আৰু OnePlus 9R সৈতে ৱায়াৰলেছ চাৰ্জিঙৰ ছাপোৰ্ট আপোনালোকে নাপায়। OnePlus 9R আহে Qualcomm Snapdragon 875G প্ৰচেছৰৰ সৈতে আৰু এই দুটা ভেৰিয়েণ্টছত আহে, এটা হৈছে 8GB RAM আৰু 128GB ষ্ট'ৰেজ যিটো মই কিনিছোঁ, আৰু আনটো হৈছে 12GB RAM আৰু 256GB ষ্ট'ৰেজ। সো ইমানখিনি শুনাৰ পিছত আপোনালোকে নিশ্চয় অনুমান কৰি ল'ব পাৰিছে যে OnePlus 9R পাৰফৰ্মেন্স ৱাইজ one of the best phones and there is no doubt about it because of that 120Hz fast refresh rate and 870 processor. এতিয়া সেন্সৰৰ কথালৈ আহিছোঁ। ইয়াত ফিংগাৰপ্ৰিণ্ট আৰু ফেচ আনলক দুটাই সেন্সৰ আছে।
OnePlus 9ত OS পাব Oxygen OS 11 based on Android 11 আৰু ইয়াত বহুত জল্দি সফটৱেৰ আপডেটবিলাক হৈ থাকে and with every software update the phone becomes smoother and smoother. So এতিয়া কানেক্টিভিটিৰ কথা যদি অলপ পাতো আপোনালোকে OnePlus 9ত গোটেইখিনি কানেক্টিভিটিৰ অপচনে পাব 5G dual 4G VoLTE Wi-Fi calling support Bluetooth 5.1 Wi-Fi 6 NFC but the problem is 5G যদিও থাকিব with only one band that can be a problem later on but 5G আহিবলৈ যেহেতু টাইম আছে সেইটো সময়ত দেখা যাব সো এতিয়া আমি অকণমান ক্যামেৰাৰ কথা পাতি লওঁ OnePlus 9ত আপোনালোকে পাব 48 মেগাপিক্সেলৰ প্ৰাইমেৰী কেমেৰা 16 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড এংগল কেমেৰা লগতে 5 মেগাপিক্সেলৰ মেক্ৰো শ্বটছৰ কাৰণে কেমেৰা 2 মেগাপিক্সেলৰ কেমেৰা ডেফটৰ কাৰণে লগতে আছে 2 LED ফ্ল্যাশ আৰু আপোনালোকে ফ্ৰণ্ট কেমেৰা পাব 16 মেগাপিক্সেলৰ মই কেইটামান ফ্ৰণ্ট কেমেৰা আৰু বেক কেমেৰা ইউজ কৰি ফটো তুলিছিলোঁ এইটো ফোনৰ পৰা যিখিনি আপোনালোকলৈ আগবঢ়াইছোঁ যাতে আপোনালোকে ফটো কোৱালিটি অকণমান গম পাব পাৰে মই এতিয়ালৈকে এইটো ফোনৰ পৰা কোনো ভিডিঅ' শ্বুট কৰা নাই গতিকে আপোনালোকক ভিডিঅ' দেখাব নোৱাৰিম কিন্তু যেহেতু OIS আছে অপটিকেল ইমেজ ষ্টেবিলাইজেশ্যন তাৰ কাৰণে ভিডিঅ'বিলাক বহুত ষ্টেবল হয় যিটো এইটো ফোনৰ এটা গ্ৰেট ফিচাৰ মই নিজে কৰা ভিডিঅ' যেহেতু নাই গতিকে মই ইউটিউবৰ পৰা যিকোনো এটা ৰেণ্ডম ভিডিঅ' সিলেক্ট কৰি প্লে কৰি দিছোঁ যাতে আপোনালোকে সাউণ্ড কোৱালিটিটো গম পায় কেইদিনমানৰ আগতে মই OnePlusৰ 50,000 প্ৰাইচৰ ভিতৰত কোনটো ফোন কিনিম কনফিউজ হৈ আছিলোঁ OnePlus 9, OnePlus 80 আৰু OnePlus 9R তিনিটাই OnePlusৰ 50,000 প্ৰাইচৰ ভিতৰত খুব ভাল ফোন তাৰপিছত মই চুজ কৰিলোঁ OnePlus 9R over OnePlus 9 আৰু OnePlus 80 কাৰণ OnePlus 9 হৈছে অলমোষ্ট প্ৰাইচটো 50,000 OnePlus 9R লগত বহুত বেছি ডিফাৰেন্স নাই পারফরমেন্সৰ ক্ষেত্ৰত OnePlus 9 অলপ ভাল হয় বেটাৰ হয় OnePlus 9তকে কিন্তু আদাৰৱাইজ বহুত বেছি ডিফাৰেন্স নাই আনকি OnePlus 9ৰ ফ্ৰেমটো প্লাষ্টিক ফ্ৰেম হে পোৱা যায় আৰু OnePlus 9Rত ফ্ৰেমটো এলুমিনিয়াম ফ্ৰেম সো 10,000 বেছি দি মই প্লাষ্টিক ফ্ৰেমৰ ফোন এটা কিয় ল'ম নেক্সট OnePlus 80 আৰু OnePlus 9R OnePlus 80 আৰু OnePlus 9 আৰু প্ৰায় সিমিলাৰ হয় দুটাই ফোন আৰু OnePlus 9R OnePlus 80 আপগ্ৰেডেড ভাৰ্জন বুলি কোৱা হয় কিন্তু OnePlus 80 লঞ্চ হোৱা এক বছৰমান হৈ গ'ল আৰু OnePlus 80ৰ দামটো 3,000 মান বেছি হয় OnePlus 9Rতকে সো মোৰ বেষ্ট অপচন সবতকে মোৰ লাগিলে যে OnePlus 9Rটোৱে হ'ব সো মই চুজ কৰিলোঁ OnePlus 9R আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব